Hello guys, মই পাহি এ মোৰ চেনেলটো লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। মই আপোনালোকক হেন এম্ব্ৰইডাৰী দেখাই থাকো। আজি হেন এম্ব্ৰইডাৰী কৰে জোৰ সাদৰ মেখেলা আপোনালোকক দেখুৱাবলৈ বিচাৰিছো। চাওকচোন, পলম নকৰাকৈ ভিডিঅটো চাই থাকক। মই হাতেৰে কৰা কাপোৰযোৰ হ'ল এইযোৰ। আপোনালোকক মই এনেকৈ মেলি দেখুৱাইছোঁ। এযোৰ পতি লগাই দিছোঁ। পতিটো বোৱা কাপোৰ বোৱা আছিলে, অলপ সৰহকৈ আছিলে, সেইকাৰণে মই ভাবিলোঁ যে কাপোৰযোৰৰ কাষত ফুল দিয়াতকৈ এটা পাৰি লগাই দিওঁ। সেইকাৰণে এনেকৈ কৰি লগাই দিলোঁ। আৰু এযোৰত এনেকৈ মই সৰু সৰুকৈ ফুল বনাই দিছোঁ। এইটো নীলা দিছোঁ, নীলাৰ লগত মাজত হালধীয়া দিছোঁ। চাদৰখন এইখন আৰু মেখেলাখন চাওঁ আকচোন। মেখেলাখনতো এনেকৈ এটাকৈ পতি, ডাঙৰকৈ পতি লগাই দিলোঁ। আৰু এনেকৈ গোটেইখনতে ফুল দি দিছোঁ। তিন লাইন ফুল দিছোঁ। খুব সুন্দৰ হৈছে কাপোৰযোৰ। আৰু কটনৰ কাপোৰ বিশেষকৈ গৰমত পিন্ধি বহুত আৰাম লাগিব। কাপোৰযোৰ কেনে হৈছে বাৰু? বহুত ভালদৰে ফুল কৰিব নাজানো, তথাপিতো চেষ্টা কৰি এটা দুটা ফুল কৰিব শিকিছোঁ। এযোৰ দুযোৰকৈ তেনেকৈ ভালেমানকেইযোৰ কাপোৰেই মই ফুল কৰিলোঁ। এযোৰ কাপোৰ, ইয়াৰ লগত ব্লাউজ নাই। মই এনেকৈ জোৰে এক্সট্ৰাকৈ কিনি আনিছিলোঁ এনেকৈ বনাইছোঁ। আপোনালোকক মই মোৰ আগৰটো ভিডিঅ'ত এই কাপোৰযোৰ কৰা ভিডিঅ' মই দেখুৱাইছিলোঁ, কেনেকৈ মই ফুলটো কৰিছোঁ। আপোনালোকে যদি ভিডিঅ'টো চাইছে নিশ্চয় দেখা পাইছে। আৰু আপোনালোকে যদি এই ফুলটো এনেদৰে কপি কৰিব বিচাৰে, কপি কৰিব পাৰে। আৰু ভাল লাগিছে, বেয়া লাগিছে, যিয়ে লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব। কমেণ্ট কৰি জনালে মই যদি বেয়াও হৈছে তেতিয়াহ'লে আগলৈকে ভালদৰে কৰিম বুলি আশা কৰিছোঁ। ভালকৈ চেষ্টা কৰিম। চেষ্টাৰ অসাধ্য যিহেতু নাই বুলি কোৱা হয় না, চেষ্টা কৰি চাম। কাপোৰযোৰ পিন্ধা নাই, আৰু কেতিয়াবা যদি মই পিন্ধো আপোনালোকক মই ভিডিঅ' কৰি দেখাব চেষ্টা কৰিম কাপোৰযোৰ কেনেকুৱা লাগিছে। আৰু এনেকুৱা কালাৰৰ এটা ব্লাউজ আনিব লাগিব। ব্লাউজৰ লগত পিন্ধিলেহে ভাল লাগিব, যিহেতুকে কটনৰ কাপোৰ হয়। এটা কটনৰে ব্লাউজ আনিব লাগিব। আপোনালোকে মোৰ চেনেলটোলৈ যদি নতুন আহিছে তেনেহ'লে ছাবস্ক্রাইব কৰিব। আৰু যিসকলে মোৰ ভিডিঅ'বোৰবিলাক দিয়া চাই আছে সেইসকলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এই চেনেলটো মই নতুনকৈ খুলিছোঁ, আপোনালোকে সহায় সহযোগিতা কৰি মোক আগবঢ়াই নিব বুলি মই আশা ৰাখিছোঁ। নমস্কাৰ।